তো গাইজ, মই আজি ওলাই আছোঁ ৰোল খাবলৈ। আৰু ৰোল মানে নৰ্মেল ৰোল ৰোল নহয়, বাবা ৰোল, বহুত প্ৰকাণ্ড ৰোল। আৰু ষ্টলটোৰ নাম ৱাও মমোজ। আৰু ইয়াত অকল ৰোলে নহয়, মানে মমোৰো বহুত বেছি ভেৰাইটিও আছে। আৰু এনেকুৱা নহয় যে অকল ভেৰাইটি, ইয়াৰ টেষ্টো মানে বহুত ভাল হয়। আৰু ইয়াৰ এড্ৰেছ একেবাৰে নলবাৰী টাউনতে হয়, ফৰেষ্ট অফিচ ৰোড জেইন স্কুলৰ কাষত, যিখন স্কুলত মই পঢ়িছিলোঁ। আৰু এড্ৰেছটো এনেও তলত ডিছক্ৰিপশ্যনত পাই যাব। তো আহক, ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তাৱা গৰম হৈ গ'ল, ইয়াৰ ওপৰত দি দিলে, কণী এটাও দি দিলে। আৰু বাবাৰ লগত এটা বস্তু ভাল, ইয়াত গোটেইখিনি মিক্স থাকে, কণীও থাকিব, পনীৰো থাকিব, চিকেনো থাকিব, সেইটো এটা ভাল মজা, সুন্দৰ। নলবাৰীৰ পপুলাৰ বাবা ৰোল পোৱা যায় ৱাও মমো, ফৰেষ্ট অফিচ ৰোড। এইখিনি ৰেডি হৈ গ'ল, এতিয়া মছলাখিনি বনাব। এইটো হ'ল ফৰ্মেৰ ফাৰ্মাটো, এইটো কি ফাৰ্মাটো হৈ গ'ল? ফাৰ্মা মানে, ফাৰ্মা মানে যিটো বস্তুৰ ভিতৰত ৰোলৰ মেইন প্ৰডাক্টখিনি থাকিব। এইটো যেনে এপলৰ আনবক্সিং কৰিলে প্ৰথম বাক্সটো ওলায়, তাৰপিছতহে মোবাইলটো ওলায়। আৰু এই ঠাণ্ডা বতৰত ধোৱা ধোৱা পৰি গৈছে, নিজৰে এটা মনত সান্তনা সৃষ্টি হয় নেকি? গৰম গৰম কি এইটো হ'ল মেইন প্ৰডাক্ট, বাবা ৰোলৰ মেইন প্ৰডাক্টটো। বাবাৰ বহুত ধৰণৰ মছলা মিক্সাৰ আছে, চিকেন নেকি? এইটো ওপৰত দিলে নন ভেজ মানে চিকেন, চিকেন বনাই আছে পাপু বৰদলৈ, পাপু বৰদলৈ ধৰম মৰিগাঁও, মৰিগাঁও। এইটো কি? টুটি ফ্ৰুটি, এইটো কয় হেৰি ফ্ৰুট ককটেইল, ফ্ৰুট ককটেইল, ফ্ৰুট ককটেইল মানে বহুত সামগ্ৰী যায় বাবা ৰোলত। ইয়াতে আমি দেশী ঘি ব্যৱহাৰ কৰোঁ, ফাৰ্মাটো বনাই যায়। এইটো মানে বেলেগ শব্দ এটা শুনিলোঁ, ফাৰ্মা, এইটো হৈ গ'ল নেকি? এইটো মছলাটো আমাৰ তৈয়াৰী হৈ গ'ল, মছলা বহুতখিনি দিয়ে দেখোন। মছলাটো আগতে একচুৱেলি আমাৰ বনোৱা, এটা ৰোল অকলে খোৱাটো দিগদাৰ, এটা ৰোলৰ আধাহে খাব লাগিব, গোটেইটো খাব লগা হ'লে বহুত ধৰণৰ ভোক থাকিব লাগিব পেটত, মানে ভোক, মানে ভোক থকা মানুহে খাব পাৰিব আৰু, পুৰা ফুল ভোক থাকিব লাগিব। আমাৰ যিজন মেইন ইয়াৰে অনাৰ আছে, তেওঁ কিন্তু তিনিটাবাৰ খাই দিব পাৰিব, সেইটো মোৰ অলপ বিশ্বাস আছে। হয় নেকি? হয়, তিনিটা খাই দিব, পেট নেকি দাড়িটো? এতিয়া আহিল আমাৰ হেণ্ডমেড মেয়নিজ। হেণ্ডমেড নেকি? হেণ্ডমেড মানে ঘৰুৱা, এইটো কোনো ধৰণৰ প্ৰকাণ্ড ৰোলা হেৰি নাই, বাহিৰা প্ৰডাক্ট নাই ইয়াতে, চিংগল পিচ, ডাবল পিচ, ডাবল পিচ। এতিয়া আমি যিহেতু 50-50 কৰি দিয়া, এটা ৰোল খোৱা সম্ভৱ নহয় আমাৰ কাৰণে। এতিয়া এই ফইল পেপাৰত এইটো মেৰাই দিব, যাতে বস্তুটো গৰমে হৈ থাকে, ঠাণ্ডা যাতে পৰি নাযায়, কাৰণ অসমত এটা ধুনীয়া গান আগতে প্ৰচলিত আছিল, চেঁচা পৰি যাবলৈ নিদিবা। বা অ' মানে এইটোৰে সুন্দৰ সুন্দৰ। আমাৰ ৰান্ধনি কিন্তু এতিয়াও কোভিড-19ৰ পুৰা প্ৰটেকশ্যন লৈ আছে, মুখত মাস্ক নোহোৱাকৈ কেতিয়াও ৰান্ধা নাই, সেইটো কিন্তু ভাল কথা। ব্লু ব্লু পৰিৱেশ ইয়াতে, আমাৰ লাইটিঙৰ কাৰণে ইয়াতে এতিয়া
টেস্ট করিম আমি প্রথম বাইটটো লৈ চাব আকি মটা ছয় কি মেয়োনিজ লগাই লও নি গেল অলপ লগাই লও মেয়োনিজ লগাই লও অলপ জালা চাটনিও আছে বিলাই জালা চাটনি খাও কেনে জব্দ বাবার রোল আমার জব্দ বাবার রোল জব্দ বাবার রোল নেই জব্দ বলে কয় এটা আছে পাতলা এটা হল জব্দ দেখুৱাচোন বাবা কেনেকুৱা আছে তোমাকো বাবা জনে দেখা হৈছে বাৰু কেনে খালে আপনার পুরো ফুল পেট ভর্তি হয়ে যাব আর বেলেগ খাওয়ার প্রয়োজন নাই অকলে হয় পারিব খাওয়াটো খাওয়াব পারিব কিন্তু অলপ কম হেরির মানুষে পটকে খাওয়াটো অলপ মুশকিল হবে মুশকিল হয়ে যাব মানে সেই কারণে আমি দুজনে ভগাই খেলো নিশ্চয় সকলে ভিডিওটো আমি ইয়াতে অন্ত করিম আর ভিডিওটো লাইক করো লাইক করিব সাবস্ক্রাইব করিব আর ফ্রেন্ডক শেয়ারও করিব তেতিয়াহে গম পাব সকলোয়ে যে ইয়াতে কিবা এটা পায় তো আটাইখিনি আর মো কই দিলে সব আপনাদের আহক আই বলে ট্রাই করব নাকি হয় বাই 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 আহিব আকো আহিব আকো